গুৱাহাটী মহানগৰীত চলিছে এডভান্টেজ অসমৰ পূৰ্ণ প্ৰস্তুতি। এডভান্টেজ আসামলৈ অহা প্ৰতিনিধি আৰু উদ্যোগপতিক আদৰিবলৈ সাজু চৰকাৰ। গুৱাহাটীত উপস্থিত হ'ব ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টকবে। অহাকালিৰ পৰা গুৱাহাটীত আৰম্ভ হ'ব এডভান্টেজ আসাম গ্ল'বেল ইনভেষ্টমেণ্ট সামিট। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ এই বিনিয়োগৰ শীৰ্ষ সন্মিলনৰ শুভ উদ্বোধন কৰিব। সন্মিলনত 4,900 ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় আগশাৰীৰ বিনিয়োগকাৰী, উদ্যোগপতি আৰু বাণিজ্যিক প্ৰতিষ্ঠানৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰাৰ কথা। পোনপ্ৰথমবাৰৰ বাবে অসমত আৰম্ভ কৰিবলৈ লোৱা এই সন্মিলনত অংশ লোৱা দেশ বিদেশৰ প্ৰতিনিধি, উদ্যোগপতি আৰু বিনিয়োগকাৰীক আদৰিবলৈ সাজু হৈছে অসম চৰকাৰ। থকা খোৱাৰ পৰা বিমানবন্দৰৰ পৰা আদি কৰি হোটেল আৰু সন্মিলনথলী পোৱালৈকে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। দেশ বিদেশৰ অতিথিক অসমীয়া থলুৱা খাদ্য সম্ভাৰেৰে আপ্যায়নৰো ব্যৱস্থা কৰা হৈছে। জানিব পৰা মতে 3 আৰু 4 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব লগা এই সন্মিলনত প্ৰদৰ্শিত হ'ব চি প্লান। এই চি প্লানৰ দুদিনৰ ভাড়া হ'ব 70,00,000 টকা। অতিথিক ৰখাৰ বাবে গুৱাহাটীৰ 3খন 5-ষ্টাৰ হোটেলকে ধৰি মহানগৰীৰ আটাইকেইখন আগশাৰীৰ হোটেলৰ কোঠা বুক কৰা হৈছে। বিমানবন্দৰৰ পৰা হোটেল তথা সন্মিলনথলীলৈ অতিথিসকল অহা যোৱাৰ বাবে চৰকাৰে সাজু কৰি ৰাখিছে 300খন অডি, 60খন মাৰ্চিডিজ আৰু বহু বিলাসী গাড়ী। এনে প্ৰেক্ষাপটত প্ৰশ্ন হয়, এই ৰাজকীয় সন্মিলনৰ বাজেট কিমান হ'ব পাৰে? চৰকাৰে সন্মিলনৰ কাৰণে 32 কোটি টকা ধাৰ্য কৰিলেও ইয়াৰ ব্যয় 100 কোটি টকাৰ ওপৰত হ'ব বুলি ধাৰণা কৰা হৈছে। তেনেস্থলত বিনিয়োগকাৰীৰ এই সন্মিলনৰ বাবে সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰীক। জানিব পৰা মতে সন্মিলনৰ বাবে গুৱাহাটীত উপস্থিত হৈছে ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টকবে। গুৱাহাটীৰ পৰা নিতুপম বেদীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 7 অসম।